নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলটোলৈ মনসকল আজিৰ ভিডিঅ'টিত আমি অসম চৰকাৰৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱাকৈ কিছুমান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকলৈ লৈ আহিছোঁ এই ভিডিঅ'টিত আলোচনা কৰা প্ৰতিটো কুৱেশ্যন আপোনালোকৰ আগন্তুক পৰীক্ষাৰ বাবে অতিকৈ সহায়ক হ'ব পাৰে সেয়েহে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকক মনুকুল আজিৰ ভিডিঅ'ৰ প্ৰথম কুৱেশ্যনটো হৈছে হুইচ আছামিজ চাইণ্টিষ্ট ৰিচিভ শন্তিস্বৰূপ ভটনাগৰ এৱাৰ্ড ফৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান কোনজন অসমীয়া বিজ্ঞানীয়ে দুহেজাৰ একৈছ বৰ্ষৰ শান্তিস্বৰূপ ভটনাগৰ বঁটা লাভ কৰিছিল ইয়াৰ কাৰ্ট এন্সাৰটো অপশ্যন ডি বিনয় কুমাৰ শইকীয়া মনোগ'ল দুহেজাৰ একৈছ বৰ্ষৰ শান্তিস্বৰূপ ভট্টনাগৰ বঁটা বিনয় কুমাৰ শইকীয়াই লাভ কৰিছিল নেক্সট প্ৰশ্নটো হৈছে মধুৰীমা ঘৰফলীয়া ৰিচিভ সাহিত্য একাডেমী বাল সাহিত্য পুৰস্কাৰ টু থাউজেণ্ড টুৱেণ্টি ফৰ হুইচবুক সাহিত্য একাডেমী শিশু সাহিত্য পুৰস্কাৰ দুহেজাৰ বাইছ লাভ কৰা মাধুৰীমা ঘৰফলিয়াই কোনখন গ্ৰন্থৰ বাবে এই বঁটা লাভ কৰিছিল ইয়াৰ কাৰ্ক এনচাৰটো অপশ্যন বি ফচং মন গ'ল মাধুৰীমা ঘৰফলিয়াই ফচং গ্ৰন্থখনৰ বাবে সাহিত্য একাডেমীৰ শিশু সাহিত্য পুৰস্কাৰ লাভ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং আছামিজ ফিল্ম চেণ্ড বাই দ্য ইণ্ডিয়ান গভৰ্ণমেণ্ট টু দ্য চেন্স ফিল্ম ফেষ্টিভেল তলৰ কোনখন অসমীয়া ছবিক ভাৰত চৰকাৰে কা চলচ্চিত্ৰ মহোৎসৱলৈ অপশ্যন এ বোম্বাইড মনোবল বোম্বা ৰাইড নামৰ চলচ্চিত্ৰখনক ভাৰত চৰকাৰে কা চলচ্চিত্ৰ মহোৎসৱলৈ পঠিয়াইছিল নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ ফাৰ্ষ্ট জেনেটিকেলি মডিফাইড ৰাবাৰ প্লেন অব দ্য ৱৰ্ল্ড এষ্টাব্লিছ ইন জুন টু থাউজেণ্ড টুৱেণ্টি ওৱান দুহেজাৰ একৈছ চনত জুনত বিশ্বৰ প্ৰথমটো অনুবংশীয় ৰবৰ অনুসন্ধান উদ্যোগ ক'ত স্থাপন কৰা হয় কাৰেক্ট এন্সাৰটো অপশ্যন বি গুৱাহাটী নেক্সট কুৱেশ্যনটো হৈছে দ্য ফাৰ্ষ্ট লেডি ফাইনেন্স মিনিষ্টাৰ অৱ আছাম ইজ অসমৰ প্ৰথম মহিলা বিত্তমন্ত্ৰী কোন আছিল ইয়াৰ কাৰেক্ট এনচাৰটো অপশ্যন চি অজন্তা নেওগ অসমৰ প্ৰথম মহিলা বিত্তমন্ত্ৰীগৰাকী আছিল অজন্তা নেওগ নেক্সট কুৱেশ্যনটো হৈছে হুইচ ছইল কম্পজিশ্যন ইজ দ্য বেষ্ট ফৰ দ্য প্লেণ্ট গ্ৰ'থ নিম্নলিখিত কোনবিধ মাটিৰ সংমিশ্ৰণ গছৰ বাবে উত্তম ইয়াৰ কাৰেক্ট এন্সাৰটো অপশ্যন ডি চেণ্ডি হিউমেন্স এণ্ড লেটেৰাইট মানুহ অকল বালিচহীয়া হিউমাছ আৰু আলতীয়া মাটিৰ সংমিশ্ৰণ উদ্ভিদৰ বাবে আটাইতকৈ উত্তম নেক্সট কুৱেশ্যনটো হৈছে ৱৰ্ড অৰ্ডাৰ কালেকশ্যন অফ ৱৰ্ড ইউজ টু ইণ্ডিকেট দ্য নাম্বাৰ অফ লিভিং থিংছ দে আৰপছ অফ ভেৰিয়েচনছ ইজ জীৱসমূহৰ সংখ্যা প্ৰকাৰ আৰু ভিন্নতা বুজাবৰ বাবে ব্যৱহাৰ হোৱা শব্দ বা শব্দ সমষ্টিক কি বুলি কোৱা হয় কাৰ্ট এন্সাৰটো অপশ্যন চি স্পেচিছ ডাইভাৰ্চিটি মনগ'ল জৈৱ বৈচিত্ৰ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে ফলয়িং হুইচ ইজ নট দ্য ফচিলছ ফুৱেল তলৰ কোনবিধ জীৱাশ্ম ইন্ধন নহয় কাৰেক্ট এন্সাৰটো অপশ্যন ডি বায়' ডিজেল মোনে ক'ল জৈৱ ডিজেল জিভা ধন নহয় নেক্সট কুৱেশ্যনটো হৈছে হু ইজ নৌন এজ ফাদাৰ অফ গ্ৰীণ ৰিভলিউচন ইন ইণ্ডিয়া ভাৰতত সেউজ বিপ্লৱৰ পিতৃ কোন আছিল কাৰেক এন্সাৰটো অপশ্যন এ ডক্টৰ এম এছ স্বামীনাথন মানুহগ'ল ভাৰতত সেউজ বিপ্লৱৰ পিতৃ আছিল ডক্টৰ এম এছ স্বামীনাথন নেক্সট কুৱেশ্যনটো হৈছে হাউ মাছ পাৰ্চেণ্টেজ অফ এৰিয়া অফ এ কাণ্ট্ৰি ইজ কভাৰ্ড বাই ফৰেষ্ট ফৰ হেল্থি এনভাইৰণমেণ্ট সুস্থ পৰিৱেশৰ বাবে কোনো এখন দেশৰ মাটিকালিৰ সৎ কৰা নিম্নতম কিমান ভাগত বনাঞ্চল থাকিব লাগে ইয়াৰ কাৰ্ট এন্সাৰটো অপশ্যন এই থাৰ্টি থ্ৰী পাৰ্চেণ্ট মন গ'ল সুস্থ পৰিৱেশৰ বাবে কোনো এখন দেশৰ মাটিকালিৰ সৎ কৰা তেত্ৰিছ শতাংশ বনাঞ্চল থাকিব লাগে নেক্সট কুৱেশ্যনটো হৈছে ফৰ দ্য মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট ইন ইণ্ডিয়া হু ডিটাৰমাইনছ দ্য চেলাৰিজ এণ্ড এলৱেঞ্চ ফ্ৰম টাইম টু টাইম ভাৰতীয় সংসদৰ সদস্যসকলৰ বাবে সময়ে সময়ে দৰমহা আৰু ভাট্টা কোনে নিৰ্ধাৰণ কৰে ইয়াৰ কাৰেক্ট এনচাৰটো অপশ্যন ডি পাৰ্লিয়ামেণ্ট বাই ল'ল ভাৰতীয় সংসদৰ সদস্যসকলৰ বাবে দৰমহা আৰু ভাট্টা ভাৰতৰ আইন অনুসৰি সংসদত নিৰ্ধাৰণ কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে হু আজ দ্য প্ৰাইম মিনিষ্টাৰ অৱ ইণ্ডিয়া হু এন এ কনষ্টিটিউচনেল ষ্টেটাছ ফৰ দ্য পঞ্চায়তীৰাজ এণ্ড উৰ্বান চেল্ফ গভৰ্নিং ইনষ্টিটিউচন ৱাজ একৰ্ডেড পঞ্চায়তীৰাজ আৰু নগৰীয়া স্বশাসিত প্ৰতিষ্ঠানসমূহৰ বাবে সংবিধানিক মৰ্যাদা প্ৰদান কৰাৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল ইয়াৰ কাৰেক্ট এন্সাৰটো অপশ্যন চি পি ভি নৰসিংহা ৰাও ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল পি ভি নৰসিংহ ৰাও নেক্সট কুৱেশ্যনটো হৈছে ইন ইণ্ডিয়া হুৱেন বথ অফিচেছ অব দ্য প্ৰেচিডেণ্ট এণ্ড ভাইচ প্ৰেছিডেণ্টছ হেপেন টু দ্য ভেকেণ্ট চাইমেল টেনাছলি হু উইল ডিচাৰ্জ দ্য ডিউটিছ অব দ্য প্ৰেচিডেণ্ট ভাৰতত যেতিয়া ৰাষ্ট্ৰপতি আৰু উপ ৰাষ্ট্ৰপতিৰ দুয়োটা কাৰ্যালয় একেলগে খালী হৈ থাকে তেতিয়া কোনে ৰাষ্ট্ৰপতিৰ দায়িত্ব পালন কৰিব অপশ্যন ডি চিফ জাষ্টিছ অব ইণ্ডিয়া মন গ'ল ভাৰতত যেতিয়া ৰাষ্ট্ৰপতি আৰু উপ ৰাষ্ট্ৰপতি এই দুয়োজনেৰে কাৰ্যকাল খালী হৈ থাকে তেতিয়া ভাৰতৰ যিজন মুখ্য ন্যায়াধীশ আছে তেওঁ ৰাষ্ট্ৰপতিৰ দায়িত্বটো পালন কৰিব নেক্সট কুৱেশ্যনটো হৈছে এজ পাৰ দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া দ্য লেজিচলেটিভ এচেম্বলি অফ এ ষ্টেট কনচিষ্ট অফ মোৰ দেন ফাইভ হাণ্ড্ৰেড এণ্ড নট লেচ দেন ছিক্সটি মেম্বাৰছ বাট হুইচ ওৱান অফ দ্য ফলয়িং ষ্টেটছ হেজ থাৰ্টি টু মেম্বাৰছ ভাৰতৰ সংবিধান অনুসৰি এখন ৰাজ্যৰ বিধানসভাত পাঁচশতকৈ অধিক আৰু ষাঠি জনতকৈ কম সদস্য থাকিব নোৱাৰে কিন্তু নিম্নলিখিত কোনখন ৰাজ্যত বত্ৰিশজন সদস্য হৈ আছে কেৱল এন্সাৰটো অপশ্যন বি ছিকিম মনোবল ছিকিম ৰাজ্যৰ বিধানসভাত মাত্ৰ বত্ৰিশজন সদস্য হৈ আছে নেক্সট কুৱেশ্যনটো হৈছে আণ্ডাৰ হুজ ডাইৰেক্টেড চুপাৰভিজন ইজ দ্য লোকসভা ছেক্ৰেটেৰিট লোকসভা সচিবালয় কাৰ প্ৰত্যক্ষ তত্বাৱধানত থাকে কাৰ স্পীকাৰ অৱ লোকসভা নেক্সট কুৱেশ্যনটো হৈছে দ্য চেণ্ট্ৰেল গভমেণ্ট নটিফাইড টু ছেট আপ এ কোষ্টেল জন মেনেজমেণ্ট অথৰিটি ইন হুইচ ছাউটাৰ্ণ ষ্টেট কেন্দ্ৰীয় চৰকাৰে দক্ষিণৰ কোনখন ৰাজ্যত এটা উপকূলীয় মণ্ডল ব্যৱস্থাপনা কৰ্তৃপক্ষ স্থাপন কৰিবলৈ অধিসূচনা জাৰি কৰিছে অপচন চি কৰ্ণাটক নেক্সট কুৱেশ্যনটো হৈছে এছ পাৰ দ্য প্ৰপ'জ এমেণ্ডমেণ্ট টু কনজিউমাৰ প্ৰটেকশ্যন ৰুলছ এণ্ড ই কমাৰ্চ এণ্টি শ্বুড বি ৰেজিষ্টাৰ্ড উইথ হুইচ বডি গ্ৰাহক সুৰক্ষাৰ প্ৰস্তাৱিত সংশোধন অনুসৰি কোনটো সংস্থাৰ সৈতে এটা ই কমাৰ্চ সংস্থা পঞ্জীয়ন কৰিব লাগে এন্সাৰটো অপশ্যন চি ডি পি আই আই টি নেক্সট কুৱেশ্যনটো হৈছে হুইচ ইণ্ডিয়ান ইনষ্টিটিউচন ৰিপ্লিছ পি ৰডিকেল ডাটা অন্য হাউচ হোল্ড ফাইনেন্সিয়েল ছেভিং কোনটো ভাৰতীয় প্ৰতিষ্ঠানে ঘৰুৱা বৃত্তি সঞ্চয়ৰ ওপৰত সামাজিক তথ্য প্ৰকাশ কৰে অপচন বি আৰ বি আইন গ'ল আৰ বি আই অৰ্থাৎ ভাৰতীয় ৰিজাৰ্ভ বেংকে ঘৰুৱা বিত্তীয় সঞ্চয়ৰ ওপৰত সাময়িক তথ্য প্ৰকাশ কৰে নেক্সট কুৱেশ্যনটো হৈছে চি বি এছ ই হেজ লঞ্চ ফাইনেন্সিয়েল লিটাৰেচি কাৰিকুলাম ফৰ ষ্টুডেণ্টছ ইন এছ'চিয়েচন উইথ হুইচ ইনষ্টিটিউচন কেন্দ্ৰীয় মাধ্যমিক শিক্ষা পৰিষদে কোনটো প্ৰতিষ্ঠানৰ সহযোগত শিক্ষাৰ্থীসকলৰ বাবে বিত্তীয় সাক্ষৰতা পাঠ্যক্ৰম আৰম্ভ কৰিছে এন পি চি আই অনু কেন্দ্ৰীয় শিক্ষা পৰিষদে এন পি চি আই প্ৰতিষ্ঠানটোৰ সহযোগত শিক্ষাৰ্থীসকলৰ বাবে বিত্তীয় সাক্ষৰতাৰ পাঠ্যক্ৰম আৰম্ভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হুইচ প্ৰাইভেট ছেক্টৰ বেংক হেজ লঞ্চ হোৱাটছএপ বেংকিং ফেচিলিটি ৰিচেণ্টলি কোনটো ব্যক্তিগত খণ্ডৰ বেংকে শেহতীয়াকৈ হোৱাটছএপ বেংকিং সুবিধা মুকলি কৰিছে কাৰ এন্সাৰটো অপশ্যন চি এক্সিছ বেংক নেক্সট প্ৰশ্নটো হৈছে ফ্ৰম হুইচ মাইণ্ডছ কহিনুৰ ডায়মণ্ড ৱাছ ফাউণ্ড কহিনুৰ হীৰা কোনটো খনিত পোৱা গৈছিল কাৰ এন্সাৰটো অপশ্যন চি গুলকুণ্ডা মন গ'ল গুলকুণ্ডা খনিত কহিনুৰ হীৰা পোৱা গৈছিল নেক্সট কুৱেশ্যনটো হৈছে হুজ ৰেইন ৱাজ কল্ড দ্য গ'ল্ডেন এজ অফ মোগল এৰা কাৰ ৰাজত্ব কালক মোগল সাম্ৰাজ্যৰ সোণালী যুগ বুলি কোৱা হয় কাৰ এনচাৰটো অপশ্যন ডি শ্বাহজাহান মন ক'ল শ্বাহজাহানৰ ৰাজত্বকালক মোগল সাম্ৰাজ্যৰ সোণালী যুগ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে কবিৰাজ ৱাজ এ টাইটেল টু গিভেন হুম এণ্ড হোৱাই কবিৰাজ উপাধি কোনে কাক দিছিল কাৰ এনচাৰটো অপশ্যন চি আকবৰ টু বীৰবল মানুহগল কবিৰাজ উপাধি আকবৰে বীৰবলক প্ৰদান কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু আজ দ্য ফাৰ্ষ্ট টু এডপ্ট দিন ই ইল্লাহি দিন ইল্লাহি ধৰ্মক কোনে প্ৰথমে গ্ৰহণ কৰিছিল কাৰ এন্সাৰটো অপশ্যন বি বীৰবল বীৰবলে প্ৰথমে দিন ই ইলাহি ধৰ্ম গ্ৰহণ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে ডিউৰিং দ্য মেডিভিয়েল ইণ্ডিয়া হু ৱাজ দ্য অনলি হিন্দু কিং টু চি ইট অন দ্য থ্ৰোন অফ দিল্লী মধ্যযুগৰ ভাৰতত দিল্লীত কোন হিন্দু ৰজাই ৰাজত্ব কৰিছিল এনচাৰটো অপশ্যন এ হেমু মন গ'ল মধ্যযুগৰ ভাৰতত দিল্লীত হেমুৱে ৰাজত্ব কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে খুজুৰাহু ডান্স ফেষ্টিভেল ইজ এ ফেমাছ ইভেণ্ট অৰ্গেনাইজ ইন হুইচ ইণ্ডিয়ান ষ্টেট খুজুৰাহু নৃত্য উৎসৱ নামৰ বিখ্যাত নৃত্য উৎসৱ কোন অনুষ্ঠিত হয় রাজ্যৎ অপশন সি মধ্যপ্রদেশ মনোগোল খরাহ নৃত্য উৎসব নামের বিখ্যাত নৃত্যটি মধ্যপ্রদেশ হয় নেক্সট কয়েশনটা হয়েছে থেয়াম অৰ কালিয়াত্তম ইজ এ রিচুয়াল ডান্স পারফর্ম ইন হুইচ স্টেট থেয়াম বা নামৰ নামের কোনখন ৰাজ্যত অনুষ্ঠিত হয় অপশন বি কেরলা নেক্সট হৈছে ৰাষ্ট্ৰীয় সংস্কৃত মহোৎসৱ টু থাউজেণ্ড টুৱেণ্টি টু ৱাজ ইন'গ্ৰেটেড ইন হুইচ ইণ্ডিয়ান ষ্টেট ৰাষ্ট্ৰীয় সংস্কৃতি মহোৎসৱ দুহেজাৰ বাইছ কোনখন ৰাজ্যত মুকলি কৰা হয় অপশ্যন বি অন্ধ্ৰপ্ৰদেশ ৰাষ্ট্ৰীয় সংস্কৃতি মহোৎসৱ দুহেজাৰ বাইছ অন্ধ্ৰপ্ৰদেশত মুকলি কৰা হৈছে নেক্সট কুৱেশ্যনটো হৈছে ফ্ৰম হুইচ ইয়েৰ ইণ্ডিয়ান গভমেণ্ট স্পনচাৰ্ড নেশ্যনেল ফিল্ম এৱাৰ্ড কোন বছৰৰ পৰা ভাৰতত চৰকাৰে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাক পৃষ্ঠভোগতা কৰি আহিছে কাৰ্যন চি নাইটিন হাণ্ড্ৰেড ছেভেনটি থ্ৰীগত ঊনৈছশ তেসত্তৰ চনৰ পৰা ভাৰতৰ চৰকাৰে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাক পৃষ্ঠভোগতা কৰি আহিছে আজি ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে হুই ইজ কল দ্য ফাদাৰ অৱ দ্য ইণ্ডিয়ান টকী ফিল্ম ভাৰতীয় সবাকচিত্ৰৰ পিতৃ বুলি কাক কোৱা হয় কাৰচাৰটো অপশ্যন এ আৰ ডেচিৰ ইৰাণী নকল আৰ দেশীৰ ইৰাণীক ভাৰতীয় সবাকচিত্ৰৰ পিতৃ বুলি কোৱা হয় আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰমেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ আগন্তুক যিকোনো পৰীক্ষাৰ বাবে ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো দবাই দিব ধন্যবাদ